মই জোন পিঠাখিনি বনাবৰ কাৰণে দুকাপ ময়দা ল'লোঁ নিমখ দিলোঁ আৰু এতিয়া মই অকণ অকণ ৰিফাইন তেল দি পেলাই মই মঠি আছোঁ আপোনালোকে ঘি দি মঠিব পাৰে কিন্তু মই ৰিফাইন তেল দি মঠিছোঁ আৰু এইখিনি মতলব হেৰি হ'ব লাগিব ভালকৈ এনেকৈ মুঠি মাৰিলে এনেকৈ মুঠি খোৱা হ'ব লাগিব তেতিয়া হেৰিটো ভাল হয় আৰু এতিয়া মই অকণ অকণ পানী দি পেলাই হেৰি কৰি ল'ম দৌটো বনাই ল'ম এতিয়া এইটো মই পাঁচ মিনিটৰ কাৰণে ঢাকি পেলাই থৈ দিম এতিয়া মই মিশ্ৰণখিনি বনাই ল'ম কেৰাহীখন পাতি লৈ মিশ্ৰণখিনি মই চুজি আৰু হেৰিয়েদি বনাম নাৰিকল চুজিখিনি মই ভাজি লৈছোঁ তাত মই নাৰিকলৰ গুড়ি দি লৈছোঁ নাৰিকল কেঁচা নাৰিকল দিয়া নাই মই নাৰিকল পাউদাৰ মই কিনি আনিছিলোঁ সেয়া দিছোঁ আৰু এতিয়া মই ভালকৈ ভাজি লৈছোঁ আৰু ইয়াত মই এতিয়া গুড় দি দিছোঁ আপোনালোকে চেনি দিও বনাব পাৰে কিন্তু মই গুড় দি বনাইছোঁ গুড় দি মোক ভাল লাগে সেইটো কাৰণে মই গুড় দি বনাইছোঁ এতিয়া এইখিনি অলপ দেৰি ভাজি ল'ব লাগিব মোৰ ভজা হৈছেগৈ আৰু গুড় দিয়াৰ কাৰণে ৰঙচুৱা হৈছে মোৰ এতিয়া এইখিনি হৈ গ'ল মই কেৰাহীৰ পৰা প্লেট এখনলৈ উলিয়াই ল'ম নহ'লে কেৰাহীখন গৰম হৈ থাকে ন লাগি ধৰিব মোৰ এতিয়া অকণমান লাগিয়েই ধৰিলে দেৰি হোৱাৰ কাৰণে মই এতিয়া গোটেইখিনি উলিয়াই লৈছোঁ

হাতে দিয়ে দি লৈছোঁ পানী লৈ লৈছোঁ প্লেটখনত ছাইডে চাইডে মই অকণ অকণমান পানী দি দিছোঁ এনেকৈ দিম ভালকৈ টিপি দিম টিপি এতিয়া মই এটা চেপ দি দিম ডিজাইন দিলেও হব ডিজাইন দিবলে নহব এটা বনাই কি মোটা বনায় এটা আরো লম মই এতিয়া এইটো বনাম এইটো মোৰ আনি থোৱা আছিলে সেইটো কাৰণেই মই ইয়াতে চেপটো দিম ইয়াত চেপটো দিবলৈ অকণমান সহজ হ'ব এইটো এতিয়া মই আকৌ কিনাৰকেইটাত পানী লগাই ল'ব লাগে লগাই ল'ব লাগিব তাৰপিছতে মিশ্ৰণখিনি দিব লাগিব ইয়াত নিজে ডিজাইনটো নিদিলেও হ'ব ইয়াত ডিজাইন এটা আছেই আৰু মানে জোৰ অকণমান টানকৈ টেপি দিব লাগিব যিখিনি এক্সট্ৰা ওলায় সেইখিনি থৈ দি আকৌ পিছত ৰুটিৰ লগত মানে পিছত হেৰিয়ৰ লগত বনাই দিলেই হৈ গ'ল লোকচানটো নহয় বাৰু সেইটো চোন ইমান ধুনীয়াকৈ এতিয়া ওলাই আহিছে মই বাকীখিনিও এনেকৈ বনাই ল'ম মই এতিয়া কেৰাহীখন পাতি ললোঁ মই এখন কেৰাহীতে বনাই মই দি দিছোঁ গেসর ফ্লেমটা মিডিয়াম লাগিব একদম ফুল করে দিব কম জুইত ভাজবাইন কালার কিন্তু হয়ে গেছিল এই এনেদৰে দি দিম গেছৰ ফ্লেমটো একেবাৰে মই ল' কৰি দিছোঁ মাত এটা আহি আছে শুনিছে চাগে মোৰ এতিয়া অকণ অকণ কালাৰ আহিছে মোৰ এতিয়া হৈ গৈছে এতিয়া নমাই ল'ম ধুনীয়া কালাৰ হৈ গৈছে মোৰ জোন পিঠা বনাই হৈ গ'ল চাওকচোন দেখিব ইমান ধুনীয়া লাগিছে আৰু এটা মই এতিয়া আপোনালোকক ভাঙি দেখুৱাম চাওক কিমান ধুনীয়া মচমচীয়া হৈছে আৰু আপোনালোকে ভিডিঅ'টো চাব যদি ভাল লাগে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকলৈ সকলোৱেকে বিহুৰ শুভেচ্ছা থাকিলে দেই